এছ আই কেলেংকাৰী চি বি আই তদন্ত ঘোষণা কৰি টিংখাঙক কলংকমুক্ত কৰাৰ দাবীত ধাৰাবাহিক আন্দোলনৰ ঘোষণা মৰাণত সংবাদমেলত টিংখাঙৰ দল সংগঠনৰ। ৰাজ্যকপোৱা এছ আই কেলেংকাৰী চি বি আই তদন্তৰ দাবীত আৰু টিংখাঙৰ কলংক মোচন কৰাক লৈ ধাৰাবাহিক আন্দোলনৰ ঘোষণা কৰিছে টিংখাঙৰ দল সংগঠনসমূহে। আজি মৰাণস্থিত হোটেল মন্দাকিনীৰ সভাকক্ষত আয়োজিত এক যৌথ সংবাদমেলৰ যোগেদি টিংখাঙৰ দল সংগঠনসমূহে এছ আই কেলেংকাৰী চি বি আই তদন্ত ঘোষণাৰ দাবী উত্থাপন কৰি ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰে। কাৰ বিৰোধী ঐক্যমঞ্চ টিংখাঙৰ সম্পাদক বিপ্লৱ বৰুৱাই আধৰা সংবাদমেলত চি পি আই এম এলৰ কেন্দ্ৰীয় সমিতিৰ সদস্য বলিন্দ শইকীয়া, ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক বিতুপন বকলিয়াল, আদিবাসী নেশ্যনেল পাৰ্টীৰ বাবুল গড়, ভৰত ভূমিজ, অসম জাতীয় পৰিষদৰ ডিব্ৰুগড় জিলা আহ্বায়ক শোভাকৰণ গোহাঁই কোহাঁই, নিপু গগৈ, কংগ্ৰেছ দলৰ ৰমেশ চাংমাই আদি উপস্থিত থকা সংবাদমেলত এক যৌথ সংবাদমেলত সংগঠনসমূহে কয় যে এছ আই কেলেংকাৰী চি বি আই তদন্তৰ দাবী টিংখাঙৰ দল সংগঠনৰ তৰফৰ পৰা বাৰে বাৰে উত্থাপিত হোৱাৰ পিছতো দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনীল নীতি ঘোষণা কৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰে এই ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ কৰা নাই। সংগঠনসমূহে মুখ্যমন্ত্ৰীৰ এই ভূমিকাক তীব্ৰ ভাষাৰে গৰিহণা দিয়ে আৰু তেওঁ ঘোষিত অৱস্থানত দৃঢ়ভাৱে থিয় দিবলৈ দাবী জনায়। উল্লেখ্য যে এই কেলেংকাৰীক লৈ দুৰ্নীতিৰ বিৰুদ্ধে যুঁজ অব্যাহত ৰখা তদানীন্তন স্বৰাজ অসমৰ মুখ্য আহ্বায়ক ভৱেন সন্দিকৈয়ে কেলেংকাৰীৰ চি বি আই তদন্তৰ দাবীত এখনি পত্ৰ দেশৰ প্ৰধানমন্ত্ৰী মহোদয়লৈ প্ৰেৰণ কৰিছিল। উক্ত পত্ৰখনিত তেওঁ এই কেলেংকাৰী টিংখাঙৰ বিধায়ক বিমল বৰা জড়িত থকাৰ কথা উল্লেখ কৰিছে। 30/9/2020 তাৰিখে কেন্দ্ৰীয় চৰকাৰে এই পত্ৰপ্ৰাপ্তি স্বীকাৰ কৰি মিনিষ্ট্ৰী অৱ পাৰ্চনেল পাব্লিক গ্ৰিভেন্সেছ এণ্ড পেঞ্চনৰ তৰফৰ পৰা ৰাজ্যৰ মুখ্য সচিবলৈ এই সম্পৰ্কত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ যোৱা 7/1/2021 তাৰিখে এক পত্ৰ প্ৰেৰণ কৰিছে। যিহেতু চি আই ডি বিভাগৰ তদন্তই এই কেলেংকাৰী মূল ব্যক্তিজনক চিহ্নিত কৰাত বিফল হৈছে, যিটো তেওঁলোকৰ অভিযোগনামাৰ মাজেদি প্ৰমাণ হৈছে, গতিকে এতিয়া এই কেলেংকাৰী তদন্ত চি বি আইক অৰ্পণ কৰাটো খুবেই প্ৰয়োজনীয় হৈ পৰিছে। তাৰ পিছতো ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই সম্পৰ্কত কোনো পদক্ষেপ গ্ৰহণ নকৰা বিষয়টো সন্দেহজনক। সংবাদটোকাত সংগঠনসমূহে কয় যে এই কেলেংকাৰী টিংখাঙৰ বিধায়ক বিমল বৰা নাম সাঙুৰ খোৱা ঘটনাৰ মাজেদি ৰাজ্য তথা দেশৰ সন্মুখত টিংখাংবাসী ৰাইজ লজ্জিত হৈছে। বিমল বৰাই প্ৰচাৰ কৰাৰ দৰে টিংখাঙে আজি হাঁহি থকা নাই, টিংখাঙে আজি লাজত মূৰ তল কৰি থাকিব লগা হৈছে। এই অৱস্থাৰ পৰা টিংখাংবাসীয়ে মুক্তি বিচাৰিছে আৰু সেইটো একমাত্ৰ সম্ভৱ এই কেলেংকাৰী চি বি আই তদন্তৰ যোগেদি বিমল বৰাক তদন্তৰ আওতালৈ অনা। এই কলংক দূৰ কৰিবলৈ আৰু এছ আই কেলেংকাৰী চি বি আই তদন্তৰ দাবীত সেয়ে উপস্থিত টিংখাঙৰ দল সংগঠনে এলানি প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে। প্ৰথমতে এছ আই কেলেংকাৰী চি বি আই তদন্তৰ দাবীত আৰু টিংখাঙৰ বিধায়ক বিমল বৰাক তদন্তৰ আওতালৈ অনাৰ দাবীত সমষ্টিজুৰি ব্যাপক পোষ্টাৰিং কৰা হ'ব। দ্বিতীয়তে অহা 2 ফেব্ৰুৱাৰী 2021 তাৰিখে টিংখাং চক্ৰ বিষয়া কাৰ্যালয়ৰ সন্মুখত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ মাজেৰে দেশৰ প্ৰধানমন্ত্ৰী, ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ পৃথকে পৃথকে স্মাৰকপত্ৰ প্ৰদান কৰা হ'ব। তৃতীয় পৰ্যায়ত 3/2-15 ভিতৰত সমষ্টিৰ 50,000 ভোটাৰে এই কেলেংকাৰী সম্পৰ্কত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপ বিচাৰি পত্ৰ প্ৰেৰণ কৰা হ'ব। চতুৰ্থ পৰ্যায়ত 21/2 সমষ্টিত চাইকেল ৰেলী বাহিৰ কৰা হ'ব বুলি সংবাদমেলত ঘোষণা কৰে। গতিকে আমি ইতিমধ্যে অনুভৱ কৰিছোঁ যে এছ আই কেলেংকাৰী আমাৰ টিংখাং সমষ্টিৰ লগতে সমগ্ৰ অসমক আমাৰ টিংখাং সমষ্টিৰ সন্মানীয় বিধায়ক বিমল বৰা ডাঙৰীয়াই লজ্জানত কৰিছে। গতিকে এই সম্পৰ্কত আমি এলানি আন্দোলনৰ কাৰ্যসূচী ইতিমধ্যে উলিয়াইছোঁ যুগুতুৱাই। গতিকে এই সম্পৰ্কত আজি আপোনালোকৰ আগত আমি বক্তব্য ৰাখিম আৰু বক্তব্য ৰাখিবৰ বাবে মই অসম জাতীয় পৰিষদৰ আহ্বায়ক শোভাকৰণ বৰগোহাঁই ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ। বিধায়ক বিমল বৰা ডাঙৰীয়াও অতি গোপনভাৱে এছ আই কেলেংকাৰী সম্পৰ্কত প্ৰশিক্ষণ দিছিল 16 আগষ্টত দিছিল আৰু এই 16 আগষ্টৰ টিংখং বালিকা বিদ্যালয়ত হোৱা প্ৰশিক্ষণটো অতি গোপনভাৱে বচা বচা কিছুমান অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বচা বচা মানে প্ৰাৰ্থীক লৈ কৰিছিল আৰু এই যিটো প্ৰশিক্ষণ হৈছিল এই প্ৰশিক্ষণটোত তেওঁলোকে প্ৰশ্নকাকতো দিবৰ কাৰণে সক্ষম হৈছিল। এই কথাখিনি সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পিছতো যোৱা সময়ছোৱাত চি আই ডি তদন্ত দিছিল অসম চৰকাৰে। চি আই ডি তদন্তৰ নামত ভেকু ভাওনা হ'ল 29 ডিচেম্বৰ তাৰিখে যিখন মানে চাৰ্জশ্বীট দাখিল হ'ল চি আই ডিৰ ফালৰ পৰা। সেই চি আই চাৰ্জশ্বীটত কিন্তু বিমল বৰা আৰু আন এগৰাকী বিধায়ক নাৰায়ণ ডেকাৰ নাম তাত উল্লেখ নাছিল। স্বৰাজ অসমৰ তদানীন্তন হেৰি তেখেত কি আছিলে আহ্বায়ক
ভুবন সন্দিকৈ ডাঙৰীয়াই মাননীয় প্ৰধানমন্ত্ৰীলৈ প্ৰধানমন্ত্ৰী কাৰ্যালয়লৈ এখন চিঠি লিখিছিল য'ত এই বিষয়টো উল্লেখ কৰিছিল আৰু মানে চি বি আই তদন্ত বিচাৰিছিল। আৰু ভাৰত চৰকাৰৰ জইণ্ট ছেক্ৰেটেৰীয়ে অসমৰ মুখ্য সচিবলৈ এই পত্ৰৰ প্ৰাপ্তি স্বীকাৰ কৰি চি বি আই তদন্ত দিবৰ কাৰণে আহ্বান জনাই এখন চিঠিৰ প্ৰাপ্তিৰ স্বীকাৰ পত্ৰ আমাৰ হাতত আহি পৰিছে। গতিকে আমি এই গোটেই যিটো ঘটনা আমি খুব তীব্ৰ আমি দৃষ্টি নিক্ষেপ কৰি আছোঁ আৰু আমি এটা সিদ্ধান্তত উপনীত হৈছোঁ। আজি আমি কংগ্ৰেছ দল, আনপা, চি পি আই এম এল, অসম জাতীয় পৰিষদ, ৰাইজৰ দলো আমাৰ লগত আছে, তেওঁলোক আজি আহিব পৰা নাই ফিজিকেলি। তো আমি এলানি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছোঁ। প্ৰথম অৱস্থাত আমি গোটেই সমষ্টি জুৰি এই এছ আই কেলেংকাৰীৰ চি বি আই তদন্ত আৰু বিমল বাগ তদন্তৰ আওতালৈ অনাৰ দাবীত আমি পোষ্টাইন কাৰ্যসূচী ঘোষণা কৰিছোঁ। দ্বিতীয়তে অহা 2 ফেব্ৰুৱাৰী তাৰিখে আমাৰ টিংখং ৰাজহচক্ৰ কাৰ্যালয়ৰ সন্মুখত এক যৌথ প্ৰতিবাদ হ'ব আৰু সেই প্ৰতিবাদৰ যোগেদি দেশৰ প্ৰধানমন্ত্ৰী, ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ আমি পৃথকে পৃথকে স্মাৰকপত্ৰ প্ৰেৰণ কৰিম। তৃতীয় পৰ্যায়ত 3 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰীৰ ভিতৰত টিংখং সমষ্টিৰ 50,000 ভোটাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ এই গোটেই কেলেংকাৰী ক্ষেত্ৰত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপ কামনা কৰি পত্ৰ প্ৰেৰণ কৰিব। কাৰণ ইতিমধ্যে আমি দেখিছোঁ যে অসম চৰকাৰ, আপোনালোকে গম পাইছে সংবাদ মাধ্যমৰ যোগেদি, যে 168টা কেছ যি মুখ্যমন্ত্ৰী ভিজিলেন্স বিভাগে তদন্ত কৰিছিলে সেই 168টা কেছৰ কোনো তদন্ত সম্পূৰ্ণ হোৱা নাই। যিকেইটা সম্পূৰ্ণ হৈছে সেইকেইটাও অসম্পূৰ্ণ। এছ আই কেলেংকাৰী যি চি আই ডি তদন্ত হৈছে, এইটো তদন্তটো এনেকুৱা ধৰণৰ কথা যে এজন কনিষ্টবলে এজন এছ পিক জেৰা কৰাৰ নিচিনা ঘটনা। এইটো কোনো কাহিনী সম্ভৱেই নহয়। আমি প্ৰথমৰ পৰাই কৈ আছিলোঁ যে এইটো সম্ভৱেই নহয়। সঞ্জিত কৃষ্ণৰ নিচিনা এজন এছ পিয়ে ক'ত 40 লাখ টকা লুকুৱালে? সেই টকাটো উদ্ধাৰ কৰিব আমাৰ চি আই ডিয়ে নোৱাৰিলে। সেই টকাই সুব্ৰত চৰকাৰ লৈ গৈছে সেইটো আমাৰ মানুহে গম পায়। সুব্ৰত চৰকাৰ ক'ত লুকাই আছে সেইটো আমাৰ চি আই ডিয়ে উলিয়াব নোৱাৰিলে। গতিকে চি আই ডি হৈছে এক অৰ্থত আমি ধৰি ল'ব পাৰোঁ এজন কনিষ্টবল, আৰু বাকী যিসকল বিয়াগুম নেতা ইয়াত ফচি আছে তেওঁলোক হৈছে এছ পি। গতিকে স্বাভাৱিকভাৱেই তলৰ পৰ্যায়ৰ এজন বিষয়াই ওপৰৰ বিষয়া এজনক কোনো ধৰণৰ জেৰা কৰি পেলাই তথ্য আহৰণ কৰিব নোৱাৰে, এইটো প্ৰমাণ হৈ গৈছে। আৰু চি আই ডিয়ে যিটো অভিযোগনামা দিছে, অভিযোগনামাটো তেওঁলোকে স্বীকাৰে কৰিছে, ৰাজহুৱাভাৱে সংবাদমেল পাতি স্বীকাৰ কৰিছে। গতিকে তাৰপিছত আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে, এইটো তেওঁৰ নৈতিক দায়িত্ব আছিলে যিহেতু তেওঁৰ বিভাগৰ আণ্ডাৰত থকা এটা বিভাগে সেই কেলেংকাৰীটোৰ উচিত তদন্ত কৰিব পৰা নাই, গতিকে কেলেংকাৰীটোৰ এটা উচ্চ পৰ্যায়ৰ তদন্তৰ কাৰণে চি বি আইলৈ হস্তান্তৰ কৰা। আৰু তেওঁৰ ওচৰত এটা স্কোপ আছিলে, কেন্দ্ৰীয় চৰকাৰৰ পৰা ইতিমধ্যে চিঠি আহিছে, কিন্তু আমি সন্দেহ হৈছে গোটেই বিষয়টোত যে তেওঁলোকে কোনো ধৰণৰ ভূমিকা পালন কৰা নাই। গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ যে ন্যায়ালয়ৰ ওপৰত আমি এটা আস্থা ৰাখিব পাৰোঁ। গুৱাহাটী উচ্চ ন্যায়ালয়ে এই ক্ষেত্ৰত এটা হস্তক্ষেপ কৰক, যিহেতু চৰকাৰে ইতিমধ্যে ফেইল কৰিছে। গতিকে আমি গুৱাহাটী উচ্চ ন্যায়ালয়লৈ 50,000 ভোটাৰে টিংখং সমষ্টি আমি পত্ৰ প্ৰেৰণ কৰিম। চতুৰ্থ পৰ্যায়ত অহা 21 ফেব্ৰুৱাৰী তাৰিখে আমি সমষ্টিত চাইকেল ৰেলী কৰিম। গতিকে এই 4টা কাৰ্যসূচী আমি আজি সংবাদমেলৰ যোগেদি ঘোষণা কৰিছোঁ আৰু আমি আশা ৰাখিম যে আমাৰ ন্যায় ব্যৱস্থাই আৰু আমাৰ যি মুখ্যমন্ত্ৰী মহোদয় আছে তেওঁলোকে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব, অন্যথা ইয়াৰ পিছত আন্দোলনে আৰু